নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আজিৰ এই ভিডিঅ'ত দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্বিতীয় পাঠ নেলছন মেণ্ডেলা লং ৱাক টু ফ্ৰীডমৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ আলোচনা কৰিম। 1 নম্বৰ প্ৰশ্ন আছে Where did the ceremonies take place? Can you name any public buildings in India that are made of sandstone? উদ্বোধনী অনুষ্ঠানৰ সেই বাৰেৰহণীয়া যি উৎসৱ আছিল সেই উৎসৱসমূহ ক'ত আয়োজিত হৈছিল বা ক'ত পালন কৰা হৈছিল আৰু ভাৰতবৰ্ষত থকা গেদীয় শিলেৰে নিৰ্মাণ কৰা ৰাজহুৱা অট্টালিকাৰ নাম ক'ব লাগে। ইয়াৰ উত্তৰটো হৈছে The ceremonies took place in the lovely sandstone amphitheatre built by the Union Buildings of Pretoria. উদ্বোধনী অনুষ্ঠানৰ সেই বাৰেৰহণীয়া যি নৃত্য নাটিকা বা অনুষ্ঠান ইউনিয়ন বিল্ডিং প্ৰিটৰিয়াৰ ইউনিয়ন বিল্ডিঙে নিৰ্মাণ কৰা অতি মনোমোহা গেদীয় শিলৰ যি প্ৰেক্ষাগৃহ সেই প্ৰেক্ষাগৃহত আয়োজন কৰা হৈছিল বা অনুষ্ঠিত হৈছিল। The Parliament House in New Delhi, the Rashtrapati Bhavan in New Delhi, the Supreme Court of India in New Delhi and Madras High Court in Chennai are some examples of Indian public buildings that are made of sandstone. গেদীয় শিলেৰে নিৰ্মাণ কৰা ভাৰতীয় কেইটামান ৰাজহুৱা অট্টালিকা হৈছে পাৰ্লিয়ামেণ্ট হাউচ, ৰাষ্ট্ৰপতি ভৱন, সুপ্ৰিম কোৰ্ট এই তিনিটা নিউ দিল্লীত আছে আৰু মাদ্ৰাজ হাইকোৰ্ট যি চেন্নাইত আছে। 2 নম্বৰ প্ৰশ্নটো হৈছে Can you say how 10 May is an autumn day in South Africa? 10 মে তাৰিখ বা 10 মে দিনটো দক্ষিণ আফ্ৰিকাত কেনেকৈ এটা শৰতৰ দিন আছিল। তো ইয়াৰ উত্তৰটো হৈছে 10 May is an autumn day in South Africa because on this day there was the largest gathering of international leaders on South African soil for the installation of South Africa's first democratic non-racial government which was fairly and freely elected. 10 মে তাৰিখৰ দিনটো দক্ষিণ আফ্ৰিকাত এটা শৰতৰ দিন আছিল কাৰণ সেই দিনাখন দক্ষিণ আফ্ৰিকাৰ মাটিত দক্ষিণ আফ্ৰিকাৰ প্ৰথমখন সাৰ্বভৌম জাতিভেদ নথকা এখন চৰকাৰ গঠন কৰিবলৈ লোৱা হৈছিল যিখন চৰকাৰ অতি ন্যায়ভাৱে আৰু মুক্তভাৱে নিৰ্বাচন কৰিবলৈ লোৱা হৈছিল আৰু সেই উপলক্ষে সেই দক্ষিণ আফ্ৰিকাত আন্তঃৰাষ্ট্ৰীয় নেতা আৰু পালিনেতাৰ বা নেতাৰ সৰ্ববৃহৎ সমাৱেশ ঘটিছিল। নেক্সট কুৱেশ্যনটো আছে At the beginning of his speech, Mandela mentions an extraordinary human disaster. What does he mean by this? What is the glorious human achievement he speaks of at the end? মেণ্ডেলাই তেওঁৰ বক্তব্যৰ আৰম্ভণিতে এটা অতি অসাধাৰণ মানৱীয় ধ্বংসযজ্ঞৰ কথা উল্লেখ কৰিছে। তাৰ মানে তেওঁ কি বুজাইছে আৰু শেষত তেওঁ কৈছে যে গ্লোৰিয়াছ হিউমেন এচিভমেণ্ট অৰ্থাৎ অতি গৌৰৱোজ্জ্বল মানৱীয় সফলতা ইয়াৰ অৰ্থ কি? By human disaster, Mandela means to say that black people of South Africa have suffered a lot due to the discrimination in the hands of whites. He considered it as great glorious human achievement that a black person became the president of a country where the blacks are not considered as human beings and are maltreated. Human disaster মানে বা মানৱীয় ধ্বংসলীলাৰ অৰ্থ মেণ্ডেলাই এইটো বুজাইছে যে দক্ষিণ আফ্ৰিকাৰ যিসকল কৃষ্ণাংগ বৰ্ণৰ লোক আছিল বা কৃষ্ণাংগ লোক আছিল তেওঁলোকে শ্বেতাংগসকলৰ হাতত বগা চাহাবসকলৰ হাতত যথেষ্ট তেওঁলোকে শোষিত হৈছিল, তেওঁলোকক শোষণ কৰা হৈছিল। তেওঁ এই কাৰণে এইটো মানৱীয় এটা মহান সফলতা বুলি কোৱা হৈছে, গৌৰৱোজ্জ্বল সফলতা বুলি কোৱা হৈছে কাৰণ এজন কলা ব্যক্তি অৰ্থাৎ কৃষ্ণ বৰ্ণৰ এজন ব্যক্তি সেই দেশখনৰ ৰাষ্ট্ৰপতি হৈছিল য'ত কৃষ্ণাংগসকলক মানুহ হিচাপেই গণ্য কৰা হোৱা নাছিল আৰু তেওঁলোকক অতি অত্যাচাৰ কৰা হৈছিল। নেক্সট কুৱেশ্যনটো আছে What does Mandela thank the international leaders for? মেণ্ডেলাই আন্তঃৰাষ্ট্ৰীয় নেতাসমূহক কিহৰ বাবে ধন্যবাদ জনাইছিল? তো ইয়াৰ উত্তৰটো হৈছে On the day of inauguration, Mandela felt privileged to be the host of the nations of the world because not too long ago the South Africans were considered outlaws. উদ্বোধনীৰ সেই দিনটোত মেণ্ডেলাই নিজকে অতি সৌভাগ্যৱান বুলি ভাবিছিল কাৰণ তেওঁ পৃথিৱীৰ বিভিন্ন ঠাইৰ পৰা অহা বিভিন্ন ৰাষ্ট্ৰসমূহৰ পৰা অহা পালিনেতাসমূহক তেওঁ আপ্যায়ন কৰিবলৈ বা তেওঁ নিজৰ মাটিতে তেওঁলোকক স্বাগতম জনাবলৈ সক্ষম হৈছিল কাৰণ দক্ষিণ আফ্ৰিকাসকলক কিছুদিনৰ আগলৈকে তেওঁলোকক আইনৰ গণ্ডিত ৰখা হৈছিল আৰু সেই আইনৰ বাহিৰত থকা মানুহবিলাকে যেতিয়া নিজৰ দেশত অধিক আতিথ্য কৰিবলৈ সমৰ্থ হৈছে তাৰ কাৰণে তেওঁ নিজকে গৌৰৱ কৰিছিল।
He thus thanked all the international leaders for having come to witness his investiture as president, since this event could be considered as a common victory for justice, peace and human dignity. আৰু সেয়েহে তেওঁ সেই আন্তঃৰাষ্ট্ৰীয় নেতাসমূহক যি তেওঁলোকৰ যি মেণ্ডেলাৰ যি প্ৰেচিডেন্সিক চাবলৈ আহিছিল আৰু এটা ন্যায়ৰ প্ৰতি হোৱা জয়, শান্তিৰ প্ৰতি বা মানৱ অধিকাৰৰ প্ৰতি হোৱা যি জয়, সেই জয়ৰ প্ৰতি তেওঁলোকে সঁহাৰি জনাইছিল আৰু সেই কাৰণে মেণ্ডেলাই সেই আন্তঃৰাষ্ট্ৰীয় নেতাসমূহক ধন্যবাদ জনাইছিল। নেক্সট কুৱেশ্যনটো আছে, হোৱাট আইডিয়েলছ ডাজ হি ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা? মেণ্ডেলাই দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে কেনেকুৱা ধৰণৰ পদক্ষেপৰ কথা তেওঁ কৈছিল? The ideals that Mandela set out for the future of South Africa were poverty alleviation, removal of suffering of people. He also set the ideal for a society where there would be no longer any discrimination based on gender or races. Mandela দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে যিসমূহ পদক্ষেপ লৈছিল তাৰ ভিতৰতে হৈছে দৰিদ্ৰতা নিৰ্মূল কৰা বা মানুহৰ যি ভুক্তভোগী বা যি বৰ্ণ বৈষম্য সেইবিলাক দূৰ কৰা তেওঁৰ উদ্দেশ্য বা লক্ষ্য আছিল। আৰু লগতে তেওঁ এনেকুৱা এখন সমাজ গঢ়াৰ কথা কৈছিল যিখন সমাজত কোনো লিংগক লৈ বা জাতিক লৈ কোনো ধৰণৰ বৰ্ণ বৈষম্য নাথাকিব। নেক্সট কুৱেশ্যনটো আছে, হোৱাট ডু দ্য মিলিটাৰী জেনেৰেলছ ডু, হাউ হেজ দেয়াৰ এটিটিউড চেঞ্জড এণ্ড হোৱাই? সৈন্যবাহিনীৰ যিসকল জেনেৰেল আছিল বা সেনাপ্ৰধান আছিল তেওঁলোকে কি কৰিছিল আৰু তেওঁলোকৰ আচৰণ কেনেকৈ চেঞ্জ হৈছিল, কেনেকৈ সলনি হৈছিল আৰু কিয় হৈছিল? ইয়াৰ উত্তৰটো হৈছে, দ্য হাইয়েষ্ট মিলিটাৰী জেনেৰেলছ অফ চাউথ আফ্ৰিকান ডিফেন্স ফ'ৰ্চ এণ্ড পুলিচ চেষ্ট bedecked with ribbons and medals from the days gone by saluted Mandela and pledged their loyalty. দক্ষিণ আফ্ৰিকাৰ শক্তিবলৰ আৰু আৰক্ষীৰ একেবাৰে উচ্চপদস্থ যিসমূহ বিষয়া বা সেনাপ্ৰধান তেওঁলোকৰ যাৰ বুকুত ইতিমধ্যে পাৰ হৈ যোৱা দিনত তেওঁলোকে যি ৰিবন বা মেডেল পাইছিল তেওঁলোকৰ বুকুত লাগি আছিল আৰু তেওঁলোকে মেণ্ডেলাক সেইদিনাখন সালাম কৰিছিল আৰু তেওঁলোকৰ আনুগত্যা প্ৰদৰ্শন কৰিছিল বা প্ৰদান কৰিছিল। Their attitude towards blacks to a great change. Instead of arresting a black, they saluted him. তেওঁলোকৰ কৃষ্ণাংগসকলৰ প্ৰতি যি আচৰণ আছিল সেই আচৰণৰ সলনি হৈছিল আৰু তাৰ পৰিৱৰ্তে তেওঁলোকে কি কৰিছিল, সেইদিনাখন এৰেষ্ট কৰাৰ পৰিৱৰ্তে এজন কৃষ্ণাংগক তেওঁলোকে সালাম কৰিছিল। নেক্সট কুৱেশ্যনটো আছে, হোৱাই ৱেৰ টু নেশ্যনেল এন্থামছ ছাং? দুটাকৈ ৰাষ্ট্ৰীয় সংগীত কিয় গোৱা হৈছিল বা পৰিৱেশন কৰা হৈছিল? ইয়াৰ উত্তৰটো হৈছে, অন দ্য ডে অফ দ্য ইনগ্ৰেশ্যন টু নেশ্যনেল এন্থেমছ ৱেৰ ছাং বিকজ দেয়াৰ ৱেৰ টু ৰেচেছ, দ্য ব্লেকছ এণ্ড দ্য হোৱাইটছ। One anthem was sung by the whites and the other by the blacks, which symbolized the equality of blacks and whites. উদ্বোধনীৰ সেই দিনটো দুটাকৈ ৰাষ্ট্ৰীয় সংগীত গোৱা হৈছিল কাৰণ তাত দুটা জাতি আছিল, কৃষ্ণাংগ আৰু শ্বেতাংগ। এটা জাতিয়ে শ্বেতাংগসকলে এটা ৰাষ্ট্ৰীয় গীত গাইছিল আৰু কৃষ্ণাংগসকলে অন্য এটা ৰাষ্ট্ৰীয় গীত গাইছিল যি চিহ্নিত কৰিছিল কৃষ্ণাংগ আৰু শ্বেতাংগসকলৰ সমতা। নেক্সট কুৱেশ্যনটো আছে, হাউ ডাজ মেণ্ডেলা ডিছক্ৰাইব দ্য চিষ্টেমছ অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি ইন দ্য ফাৰ্ষ্ট ডিকেড এণ্ড ইন দ্য ফাইনেল ডিকেড অফ দ্য 20th century? মেণ্ডেলাই তেওঁ দেশৰ চৰকাৰৰ যি পদ্ধতি প্ৰথম দশকত কেনেকুৱা আছিল আৰু শেষ দশকত বিংশ শতিকাৰ প্ৰথম দশকত কেনেকুৱা আছিল আৰু বিংশ শতিকাৰ শেষ দশকত কেনেকুৱা আছিল বৰ্ণনা কৰিব লাগে। তো ইয়াৰ উত্তৰটো হৈছে, ইন দ্য ফাৰ্ষ্ট ডিকেড অফ দ্য 20th century দ্য হোৱাইট স্কিন পিপল অফ চাউথ আফ্ৰিকা patched up their differences and erected a system of racial domination against the dark-skinned people of their own land, thus creating the basis of one of the harshest and the most inhuman societies the world had ever seen. বিংশ শতিকাৰ প্ৰথম দশকত বগা ছালৰ মানুহবিলাকে দক্ষিণ আফ্ৰিকাৰ যিসকল বগা ছালৰ মানুহ আছিল বা বগা চাহাব আছিল যাক শ্বেতাংগ বুলি কোৱা হয়, তেওঁলোকে এটা পাৰ্থক্য গঢ়ি তুলিছিল আৰু যিটো পাৰ্থক্য পাছলৈ এটা জাতিগত দমন নীতি হৈ পৰিছিল এই কলা ছালৰ মানুহখিনিৰ বিৰুদ্ধে যি নিজৰ দেশতেই কি হৈছিল বগাসকলৰ হাতত শোষিত হৈছিল আৰু তেওঁলোকে এনেকুৱা এখন সমাজ অতি কঠোৰতম আৰু অমানৱীয় সমাজ গঢ়ি তুলিছিল যিখন পৃথিৱীয়ে কোনো কালে চিনি পোৱা নাছিল। In the last decade of the 20th century, the previous system had been overturned forever and replaced by one that recognized the rights and freedoms of all peoples regardless of the color of their skin. আৰু বিংশ শতিকাৰ শেষ দশকত পূৰ্বৰ যি পদ্ধতি আছিল, শাসন পদ্ধতি আছিল, সেইটো সম্পূৰ্ণৰূপে চিৰদিনৰ কাৰণে উফৰাই
তাৰ ঠাইত নতুনকৈ এনেকুৱা এখন চৰকাৰ স্থাপন কৰা হৈছিল য'ত মানুহৰ সকলো অধিকাৰ আৰু স্বাধীনতা প্ৰাধান্য দিয়া হৈছিল সম অধিকাৰ দিয়া হৈছিল আৰু তেওঁলোকৰ কোনো ধৰণৰ ছালৰ বৰ্ণৰ ওপৰত ভিত্তি কৰি শাসন কৰা হোৱা নাছিল নেক্সট কুৱেশ্যনটো আছে হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা কাৰেজৰ অৰ্থ কি মেণ্ডেলাৰ মতে বা সাহসৰ অৰ্থ কি মেণ্ডেলাৰ মতে ইয়াৰ উত্তৰটো হৈছে টু মেণ্ডেলা কাৰেজ ডাজ নট মিন দ্য এবচেঞ্চ অফ ফিয়াৰ বাট অভাৰকামিং ফিয়াৰ একৰ্ডিং টু হিম ব্ৰেভ মেন নিড নট টু বি ফিয়াৰলেছ বাট শুড বি এবল টু কনকুৱেৰ ফিয়াৰ মেণ্ডেলাৰ মতে সাহস হৈছে ভয়ৰ অনুপস্থিতি নহয় কিন্তু ভয়ক জয় কৰা আৰু এজন সাহসী মানুহ এনে নহয় যি ভয় নকৰে বা তেওঁ ভয় নকৰা ভিতৰ হ'ব নালাগিব কিন্তু তেওঁ সেই ভয়ক দমন কৰিব পাৰিব লাগিব নেক্সট কুৱেশ্যনটো আছে হুইচ ডাজ হি থিংক ইজ নেচাৰেল টু লাভ অৰ টু হেট তেওঁ কোনটো প্ৰাকৃতিক বুলি ভাবে ভাল পোৱা নে ঘৃণা কৰা The Mandela thinks love is more natural because it comes more naturally to the human heart than hate. Mandela ভাবে যে মৰম ভাল পোৱা বেছি প্ৰাকৃতিক কাৰণ ই মানুহৰ হৃদয়লৈ প্ৰাকৃতিকভাৱে ঘৃণাতকৈ বেছিকৈ আহে নেক্সট কুৱেশ্যনটো আছে হোৱাট টুইন অব্লিগেশ্যন ডাজ মেণ্ডেলা মেনশ্যন মেণ্ডেলাই কি দুটা দায়িত্বৰ কথা উল্লেখ কৰিছিল ইয়াৰ উত্তৰটো হৈছে মেণ্ডেলা মেনশ্যনছ that every man has twin obligations the first obligation is to his family parents wife and children the second obligation is to his people his community and his country মেণ্ডেলাই উল্লেখ কৰিছিল যে তেওঁ প্ৰত্যেকজন পুৰুষৰে দুটাকৈ দায়িত্ব আছে প্ৰথমটো দায়িত্ব হৈছে তেওঁৰ পৰিয়াল মাক দেউতাক পত্নী আৰু ল'ৰা ছোৱালীৰ প্ৰতি থকা যি দায়িত্ব আৰু দ্বিতীয়টো হৈছে তেওঁ নিজৰ দেশখনৰ মানুহখিনিৰ প্ৰতি সমাজখনৰ প্ৰতি আৰু দেশখনৰ প্ৰতি থকা দায়িত্ব নেক্সট কুৱেশ্যনটো আছে হোৱাট ডিড বিং ফ্ৰী টু মেণ্ডেলা এজ এ বয় এণ্ড এজ এ ষ্টুডেণ্ট হাউ ডিড হি কণ্ট্ৰাষ্ট দিছ ট্ৰানজিটৰী ফ্ৰীডমছ উইথ দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ মেণ্ডেলাৰ মতে ল'ৰালি অৱস্থাত আৰু ছাত্ৰ অৱস্থাত মুক্ত হোৱাৰ অৰ্থ কি আছিল বা স্বাধীন হোৱাৰ অৰ্থ কি আছিল আৰু তেওঁ এই ট্ৰানজিটৰী ফ্ৰীডমৰ লগত যিবিলাক বেচিক এণ্ড অনাৰেবল ফ্ৰীডম তাৰ লগত কেনেকৈ কণ্ট্ৰাষ্ট কৰিছে ইয়াৰ উত্তৰ দিব লাগে তো ইয়াৰ হৈছে যে লাইক এনি আদাৰ কিড ফৰ মেণ্ডেলা অলছ' দ্য ফ্ৰীডম মেণ্ট এ ফ্ৰীডম টু মেক মেৰি এণ্ড এনজয় দ্য ব্লিছফুল লাইফ once anybody becomes an adult then antics of childhood looks like transitory because most of the childish activity is wasteful from an adult perspective once you are adult then someday you have to earn a livelihood to bring the bacon home then only you get an honorable existence in the family and in the society কি কৈছে যে আন যিকোনো সৰু ল'ৰাৰ নিচিনাকৈ মেণ্ডেলাইও প্ৰথমতে ভাবিছিল যে স্বাধীনতা মানে তেওঁ মুক্ত মনেৰে তেওঁ আনন্দ মনেৰে খেলি ফুৰা তেওঁ নিজৰ জীৱনটোক আনন্দ উপভোগ কৰা কিন্তু যেতিয়া কোনোবা এজন মানুহ শৈশৱকাল পাৰ হৈ প্ৰাপ্তবয়স্কত ভৰি দিয়ে তেতিয়া তেওঁ কাৰণে তেওঁ দিশৰ ফালৰ পৰা সেই ল'ৰালি কালৰ যিখিনি স্বাধীনতা আছিল সেইখিনি ট্ৰেনজিটৰী এটা অস্থায়ী স্বাধীনতা যেন দেখা পায় আৰু যেতিয়া কোনো এজন ব্যক্তি প্ৰাপ্তবয়স্ক হয় তেওঁ কোনোবা এদিন নহয় এদিন কি কৰিব লাগিব নিজৰ দৈনন্দিন জীৱনৰ কাৰণে বা তেওঁ জীৱন নিৰ্বাহ কৰিবৰ কাৰণে জীয়াই থাকিবৰ কাৰণে তেওঁ উপাৰ্জন কৰিব লাগিব তেওঁ ঘৰলৈ খাদ্য বস্তু আনিব লাগিব আৰু তেতিয়াহে তেওঁ পৰিয়ালত বা সমাজত সন্মানেৰে জীয়াই থাকিব পাৰিব নেক্সট কুৱেশ্যনটো আছে ডাজ মেণ্ডেলা থিংক দ্য অপ্ৰেছৰ ইজ ফ্ৰী হোৱাই নট মেণ্ডেলাই ভাবেনে যে শোষকজনো মুক্ত কিয় নহয় ইয়াৰ উত্তৰটো হৈছে মেণ্ডেলা ডাজ নট ফিল that the oppressor is free because according to him an oppressor is a prisoner of hatred who is locked behind the bars of prejudice and narrow-mindedness. He feels that both the oppressor and the oppressed are robbed of their humanity. মেণ্ডেলাই শোষকজন মুক্ত বুলি নাভাবে কাৰণ তেওঁৰ মতে এজন শোষক ঘৃণাৰ বন্দী হৈ থাকে যি ঠেক মনোবৃত্তিৰ বা গণ্ডিৰ মনোবৃত্তিত বন্দী হৈ থাকে তেওঁ অনুভৱ কৰে যে শোষক আৰু শোষণ হোৱা দুইজন ব্যক্তিয়ে তেওঁলোকৰ যি মানৱীয়তা সেই মানৱীয়তা কাঢ়ি লৈ যোৱা হয় নেক্সট কুৱেশ্যন আছে why did such a large number of international leaders attend the inauguration what did it signify the triumph of আন্তঃৰাষ্ট্ৰীয় নেতাসমূহ
সমূহে সেইদিনাখন যি উদ্বোধনী অনুষ্ঠান আছিল কিয় ইমানকৈ গোট খাইছিল ইয়াৰ ট্ৰিয়াম্ফ অফ হোৱাট ডিড ইট সিগনিফাই দ্য ট্ৰিয়াম্ফ অফ ই কিহৰ জয়ৰ চিনস্বৰূপ বা চিন দিয়ে তো ইয়াৰ উত্তৰটো হৈছে দ্য প্ৰেজেন্স অফ লাৰ্জ নাম্বাৰ অফ ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ৱাজ এ জেষ্টাৰ অফ চলিডিটাৰী ফ্ৰম ইণ্টাৰনেশ্যনেল কমিউনিটি টু দ্য আইডিয়া অফ দ্য এণ্ড অফ এপাৰ্থিড It signified the triumph of good over evil, the triumph of the idea of a tolerant society without any discrimination. সেই আন্তঃৰাষ্ট্ৰীয় নেতাসমূহৰ বৃহৎ সংখ্যাই এটা ইংগিত দিয়ে যে তেওঁলোকে আন্তঃৰাষ্ট্ৰীয়ভাৱে সমাজখনে কি কৰিছে যি এপাৰ্থিড বা যিটো বৰ্ণবৈষম্য অন্ত পৰাৰ তেওঁলোকেও বিচাৰিছে বা তেওঁলোকেও তাত সমৰ্থন জনাইছে আৰু ই সিগনিফাই কৰে যে ভালৰ বেয়াৰ ওপৰত ভালৰ দমন অৰ্থাৎ আমাৰ যেনেকৈ অসমীয়াত এষাৰ কথা আছে দুষ্টক দমন শান্তক পালন এনেকুৱা কথাষাৰ আছে ঠিক তেনেকুৱা ধৰণৰ যে সেই বেয়াৰ ওপৰত ভালৰ জয় লগতে এনেকুৱা এখন সমাজ টলাৰেণ্ট এখন সমাজ যিখনত কোনো ধৰণৰ বৰ্ণবৈষম্য নাথাকিব এই চিনৰ কথা কোৱা হৈছে Next question to us, what does Mandela mean when he say he is simply the sum of all those African patriots who had gone before him? মেণ্ডেলাই এটো কি বুজায় যে তেতিয়া তেওঁ কয় যে তেওঁ কেৱল সেই পাৰ হৈ যোৱা যিসকল আফ্ৰিকান দেশপ্ৰেমিক আছিল তেওঁলোকৰ মাত্ৰ এটা অংকহে তো ইয়াৰ উত্তৰটো হৈছে Mandela wants to pay his tribute to all the people who had sacrificed their lives for the sake of freedom. He feels that he is the sum of all those African patriots who had gone before him because those heroes of yesterday years had paved the path of cooperation and unity for him. Therefore, he got the support of his people to be able to come to the power to bring equality for his own people. Mandela সেই ব্যক্তিসকলক যি দেশৰ হকে স্বাধীনতাৰ হকে যুঁজ দি গৈছিল বা নিজৰ জীৱনক তুচ্ছ কৰি বা জীৱনক ত্যাগ কৰিছিল তেওঁলোকক তেওঁ সন্মান জনাব বিচাৰিছিল ট্ৰিবিউট দিব বিচাৰিছিল আৰু তেওঁ এনেকুৱা অনুভৱ কৰে যে সেই দেশভক্তসকল যিসকল ইতিমধ্যে এই পৃথিৱীৰ পৰা গুচি গৈছে তেওঁলোক এজন বীৰ যি তেওঁলোকে মেণ্ডেলাৰ কাৰণে এটা ৰাস্তা বা এটা পথ প্ৰশস্ত কৰি থৈ গৈছিল সেই সহযোগিতা আৰু এটা ঐক্যবদ্ধভাৱে তেওঁলোকে যুঁজ কৰিবলৈ এটা ৰাস্তা তৈয়াৰ কৰি থৈ গৈছিল লগতে তেওঁৰ দেশৰ মানুহবিলাকেও সেই সমতা আনিবৰ কাৰণে তেওঁক সেইখন সহায় কৰিছিল আৰু তেওঁ ক্ষমতালৈ আহি তেওঁ দেশৰ মানুহবিলাকৰ মাজত সমতা আনিলে তো ছাত্ৰ ছাত্ৰীসকল এই পাঠটিৰ প্ৰশ্ন উত্তৰখিনি ইমানেই আছিল যদি তোমালোকে ভিডিঅ'টো চাই ভাল পাইছা এটা লাইক কৰিবা শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধুসকলৰ মাজত আৰু কিবা সুধিব থাকিলে কমেণ্ট কৰিবা আৰু যদি চেনেলটোতে প্ৰথমবাৰৰ বাবে আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে মই দিয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ তোমালোকে নিৰ্দিষ্ট সময়ত পাই থাকা ধন্যবাদ